नमस्कार एम आर डेली ब्लॉग्स मैं मीनाक्षी स्वागत जानसो आज आको कला कसू रेसिपी लिशो चटनी रेसिपी लिशो आशा करिडिओटी अपने शेष लेकिन चाह कला कसू रेसिपिटर मैं कोमल कला कसू एनेक लैसो भलदे धु लो एतिया मैं कसुखिनि सरु सरुक एनेक काटि लैछो लगते मैं कसुर लगत दिबोलो एटा बिलाही लैछो आरु टेंगामरार पात केटामान लै लैछो एतिया मैं कुकार एटात काटि लुवा कसुखिनि एनेक भराय दिछो एतिया मैं एकाप मान पानी एते दि लैछो कम परिमाणर पानी दिबो एतिया कुकार ढाकनिखन लगाय मैं तीनी चारिता सिटि अहालैके गेसत उठाय दिछो एया मोर कुकारटो ठंडा होइसे एतिया मय ढाकनिखन आतराय साइछो मोर कसुखिनि धुनिया कय फिजि गयसे एया एया एतिया मय इयाते रोइ जुवा पानीखिनि पेलाय दिम নেপেলালেও হয় কিন্তু মই পেলাই দিওঁ পেলাই দিলে নখজুৱাই আৰু অকণমানো খজুৱাৰ ভয় নাথাকে এতিয়া মই এনেকৈ পানীখিনি গোটেইখিনি পানী এনেকৈ পেলাই দিছোঁ এয়া এইফালে মই ডাঙৰ পিয়াজ এটা এনেকৈ কাটি লৈছোঁ লগতে নহৰু আৰু জলকীয়া অকণমান বেছিকৈ মই এনেকৈ পেষ্ট কৰি লৈছোঁ এতিয়া এখন কেৰাহী পাতি লৈছোঁ ইয়াতে মই অকণমান তেল দি লৈছো তেলখিনি গৰম হোৱাত মই ইয়া কাটি ৰখা পিয়াজখিনি দি দিছো এনেকৈ এতিয়া মই এইখিনি অকণমান সময় লৰাই দিছো এতিয়া পেষ্ট কৰি ৰখা নহৰু আৰু জলকীয়াৰ পেষ্টখিনিও দি দিছো অকণমান সময় মই এনেকৈ ভাজি লৈছো এতিয়া মই রেডি করে রখা বিলাহীট আর টেঙামরা পাতখিন একলগে ইয়াতে দি লৈছো লৈ মই এইখিনি ভালদরে সিজি যাওয়ালেকে ভাজি লম ইয়াতে মই প্রয়োজন অনুসরি নিমখ আর হালধিও একলগে দি লৈছো এতিয়া মই ধুনিয়াকৈ সিজি যাওয়ালেকে এইখিনি ভাজি লম এয়া ধুনীয়াকৈ সিজি গৈছে মোৰ টেঙামৰা পাত আৰু বিলাহীখিনি এতিয়া মই বইল কৰি ৰখা কচুখিনি ইয়াতে এড কৰিলোঁ আৰু গোটেইখিনি একেলগে ভালদৰে মিলাই ভালদৰে আকৌ অকণমান সময়ৰ কাৰণে ভাজি ল'ম কচুখিনিৰ পানী একেবাৰে শুকাই যোৱালৈকে মই এনেকৈ ভাজি লৈছোঁ এয়া মোৰ ৰেডি হৈ গৈছে এনেকৈ কচু বনালে কেতিয়াও নধৰে আৰু খুব খাবলৈ সোৱাদ হয় আপোনালোকেও বনাই চাব এবাৰ কচুৰ লগত খাবলৈ মই এখন চাটনিও ৰেডি কৰি লৈছোঁ চাটনিৰ বাবে মই ইয়াতে লৈছোঁ সৰু আলু কেইটামান জলকীয়া আৰু কেপচিকাম এটা এইখিনি মই এতিয়া ভালদৰে ধুই অভেনতে বেক কৰি লৈছোঁ ধুনীয়াকৈ সিজি যায় অভেনতো আলুখিনি এয়া মই এনেকৈ সিজাই লৈছোঁ এইফালে মই আলু এটা কাটি দেখুৱাইছোঁ ইমান ধুনীয়াকৈ এয়া সিজি গৈছে ডাঙৰ আলু বেক কৰি খাব পাৰি কেতিয়াবা মই দেখুৱাম ডাঙৰ আলু এনেকৈ অভেনত পুৰি খাব পাৰি এতিয়া মই এইফালে পিঁয়াজ ধনিয়া আৰু পুৰি লোৱা আলু কেপচিকাম আৰু জলকীয়াখিনি একেলগে মোহাৰি লৈছোঁ এয়া আৰু লগতে অকণমান মই ইয়াতে তিলৰ গুড়িও দিছিলোঁ দেখুৱাব পাহৰিলোঁ এই ৰেচিপিটো খুব ভাল লাগে খাই এবাৰ ট্ৰাই কৰি চাব আপোনালোকেও আশা কৰিছোঁ আজিৰ ৰেচিপি দুটা চাই আপোনালোকে ভাল পালে যদিহে ভিডিঅ'টি চাই ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।